বহুত ধন্যবাদ জনাইছো, আকৌ আহিছো তোমাৰ ওচৰলৈ এইবাৰ খোল লৈ পেলাই। নমস্কাৰ। হয় নমস্কাৰ। কেতিয়া আৰম্ভ কৰা খোল বুজো? খোল একেবাৰে মই সৰুৰ পৰা আৰম্ভ কৰা। সৰুৰ পৰা মানে কিমান বছৰ? সৰুৰ পৰা মানে দেউতাৰ লগত থাকোতে 3 বছৰ মানৰ পৰা হয় চাগে। হয়, দেউতাৰ নামটো ক'বা। দেউতাই খোল বজায়। দেউতাৰ নাম ক'বা? দেউতাৰ নাম শ্ৰীযুত ভক্তি সিংহ তামুলী। হয়, খুব ভাল। তেখেতলৈ ধন্যবাদ জনাইছো, অশেষ শ্ৰদ্ধা জনাইছো। তেখেতে তোমাক শিকোৱাৰ বাবে আজি তোমাৰ ওচৰলৈ আমি আহি পেলাই আমি জ্ঞান বুটলিবলৈ সক্ষম হৈছোঁ। আমাৰ লক্ষ্য হৈছে তোমাৰ জ্ঞানখিনিয়ে আমি উঠি অহা নতুন চামক যদি পথ প্ৰদৰ্শক হিচাপে আমাৰ ভিডিঅ'বিলাকে তেওঁলোকক সহায় কৰিব পাৰে, আমি ভাবোঁ আমি নিজেই ধন্য হ'ম, আৰু সেইটো কাৰণে আমি আহিছোঁ। এতিয়া খোলটোৰ বিষয়ে দুআষাৰ কোৱাচোন, খোলটো কেনেকৈ আৰম্ভ কৰিব লাগে? খোলটো আচলতে এইটো আমাৰ গুৰু বাদ্য বুলি কয়, শংকৰদেৱে সৃষ্টি কৰা খোলটো। হয়, এতিয়া খোলটো প্ৰথমতে শিকিবলৈ হ'লে আমাৰ পলিচাহিনী বুলি এখন আছে। হয়, খোলটো যিহেতু খোলৰো বাজনা থাকে। হয়, সেইবাবে পলিচাহিনীখন এনেধৰণৰ আছিলে। হয়, হিত দিত ধেই দাম। হয় হয়, খোল শিকিবলৈ হ'লে প্ৰথমতে এই 4টা বাজনা মনত থৈ ল'ব লাগে। হয় হয়, তাৰপিছতে খোল মানে। হয় হয় হয়, এতিয়া ফাৰ্ষ্টতে মই খিত দিত ধেই দামটো বজাই দেখাই দিছোঁ। হয় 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 হয়, তাৰপিছতে খিত বাজে বাওঁফালে, আচলতে আমি বায়া বুলি কওঁ, এইটো খোলৰ বায়া বুলি কওঁ। হয়, এইফালে খিত বাজে এনেকে ধুনি। হয়, এয়া দেখিছে আপোনালোকে। হয় হয়, ধুনীয়া হাতখন এনেকে লগাই পিনে হয় ধুনীয়াকে চেপি দিব লাগে। হয়, এয়া খিত। হয়, আৰু এইফালে দায়া বুলি কয় খোলৰ। হয়, এইফালে দিত বজাব পাৰে, হাতখন সমান থাকিব লাগিব, আঙুলিটা লগাই ল'ব লাগে। হয়, দিত এনেকে ধুনীয়াকে চেপি দিব লাগে অলপ। হয়, আৰু তাৰপিছত ধেই ধেই এইফালে একি বায়া ফালে আমি ধুনীয়াকে মাৰি পিনে এৰি দিব লাগিব এবাৰ। হয় হয়, খুব ধুনীয়া, খুব ভাল। আৰু এইফালে লাষ্টত দাওঁ। হয়, দাওঁ দায়া ফালে একি এৰি দিব লাগে। হয় ৰাণী অৱস্থাতে আমি আমাৰ শ্ৰোতাৰ দেখুৱাই থাকিম, লেফ্ট হেণ্ড ৰাইট হেণ্ড। ইয়াৰ পিছত আমি প্ৰায় এবাৰ দুবাৰ তেনেকে বহাই বহাই গৈ থাকিম। হয় হয়, মই সেনেকে বজাই দেখাই দিছোঁ। ঠিক আছে, খুব ভাল। ধেই ধেই দাও দাও খিত খিত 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 ধেই ধেই।